মারক তাই চিনি পোৱা নাই তাই পুৰুষ নহয় হাই জেনিয়ে তোৰ ঘৰত নেথাকো বুলি কৈ জব্দ পাই কৈ হাই বাপেকৰ ঘৰত সোমাই আছেগৈ আৰু তই কটা নীলাজ বিধাক তই সেই সহুৰেৰ পদূলি শুনিবলৈ লৈছ কটা লাজ নালাগে তোৰ আহা বটি কেতিয়াবাতো আৰু তই কমচে কম চাইলেণ্ট মুডত থাকিবলৈ শিক হেজাৰ হলেও তাই মোৰ বিবাহিতা ৱাইফ দেচোন মই তোৰ একমাত্ৰ ল'ৰা হয়নে নহয় কচোন মোৰ এই সংসাৰখন ধ্বংস হোৱাটো তই বিচাৰ নে বাৰু তাৰ সংসাৰ মইহে ভাঙিলো বৰ একেবাৰে মণ্ডলৰ যে বেহাদুৰি মাৰে কি চাবা তেওঁ ক'লে অসমীয়া শিপিনীয়ে তাঁতশালত সপোন ৰচনা কৰিব পাৰিছিলে সপোন আৰুনো কি কিতাপততো তেনেকৈয়ে লিখা আছে কথাও যে লিখে আৰু মানুহেনো তাঁতশালত সপোন লিখিব পাৰেনে অনবৰত দেখোন খিটিকাটা খিটিকাটা শব্দ হৈয়ে থাকে তাঁতশালত সপোন কেনেকে দেখে তেন্তে এতিয়া তোক মই সেইটো বুজাই কব লাগিব নেকি প্ৰশ্ন যে সোধা আৰু স্কুলততো ছাৰেহে আমাক বুজাই আমিতো ছাৰক নুবুজাওঁ তুমি কিন্তু কেতিয়াও ছাৰ হব নোৱাৰিবা দেই লক্ষণ দেখা নাই গৰজ পৰিছে মোৰ তহঁতৰ ছাৰ হোৱা তেতিয়াহ'লে সদায় তুমি কেলৈ চৰি থাকা পৰপৰ বুলি বৰদেউতা পঢ়াইছে ৰবাহে পঢ়িছোনে পঢ়ুৱাইছো তাৰ ততকে ধৰিব পৰা নাইহে ঐ প্ৰাণনাথ এতিয়া পিছে কি ভাবিছ মই একো ভাবিব নোৱাৰিহে তোৰ ওচৰলৈ আহিছো দুয়োজনীয়ে ডুবিবলৈ ওলালেও টিঙৰ পৰা নানামো বুলি কপালত এছ এম এছ লিখি লৈছে মই এটা কথা ভাবিছো কিন্তু এইটো কাম আমাৰ দ্বাৰা নহ'ব কোনোবা ছোৱালীয়েহে কৰিব পাৰি ছোৱালী কাঞ্চন বাইদেউ অ কাঞ্চন বাইদেউ ঘৰত আছেনে কাঞ্চন বাইদেউ কিয় আজি দুইজনী একেলগে আহিলি যে আহিলো আৰু তুমি সেই ঘৰতে সোমাই আছা বোলো খবৰ এটাকে লৈ যাওঁ মোৰ আৰু কিহৰ খবৰটো চবটো তহঁতে জানো এৰা ইফালে জেঠাইৰ অৱস্থাটো ভাল নহয় মানে মোৰ শাহুৰ কথা কৈছ বুঢ়ীৰ অসুখ নেকি সি ফলিয়াই হ'ব নেকি ইছৰাম কোৱা কিহে আমি কিবা তেওঁৰ বেমাৰ আজাৰৰ কথা কৈছো নেকি তেন্তে বুইছা বুঢ়ীয়ে নিজৰ ভুলটো বুজি পাইছে সেইদিনাখন মোক ক'লে বোলো মণিও ঘৰত সেয়া লক্ষী সোমাইছিল মইহে বুজি নাপালো সেই কঠুৱাজনীয়ে চি তেনেকে কিয় কৈছা বাৰু সিটো কথা তয়ে কওঁ মণি অ' এইটো কথা জেঠাইটো জানাই মাহীকেইজনীৰ বাহিৰে কোনোৱে নাই
এতিয়া বোলে মাহীয়েকজনীও ঢুকাল, তেওঁ বোলে পাঁচ তোলা সোণৰ অলংকাৰ তোমাৰ নামত কৰি থৈ গৈছে। সেয়েহে জেঠাৰ বৰ দুখ বোলে মোৰ লক্ষ্মীজনী আহিয়ে মোৰ ঘৰখন সোণেৰে ভৰাই পেলালে আৰু মই তাইকে এতিয়া শুনিছো ঠিকাদাৰৰ লগত বোলে তোমাৰ বিয়া। তেতিয়াতো নাই নাই, মই মত দিয়া নাই নহয়, পিতাইহে জোৰ কৰিছে। কিন্তু বৰ ডাঙৰ কথাটো হৈছে, তুমি গৈ জেঠাক সেৱা এটা কৰিলেই হ'ল। পিছে পিছে তুমি কিন্তু এইবিলাক অলংকাৰৰ কথা নুলিয়াবা দেই, জেঠাইনো আৰু কেইটা দিন থাকিব, তোমাৰ ঘৰৰ বস্তু তোমাৰেই হৈ থাকিব। নাই নাই নকওঁ, ক'লে কিজানি মোকেই সন্দেহ কৰে নে কি কওঁ, তহঁতে চাহ একাপ একাপ খাই যাবি দেই। কান্দিলে অকল সেয়াই নে কেলে সেই ৰাইদঙীয়া কোনোবা বিখ্যাত বৰমদৰ ঘৰৰ জীয়েকৰো বদনাম বুলি কোৱা নাই? অ জেঠাই, কাৰ কথা বা ক'লে? কাৰ কথা ক'ব আৰু, সেই বিখ্যাত বৰমুদৈ ঘৰৰ জীয়াৰী যে মই ফুলেশ্বৰী নাথ, তহঁতে বোলা নাজান? দেখিছ তাই কিন্তু মনত ৰাখিছে। কল মনতে ৰখা নাই, ক'লে মই যদি বৌতিৰ ভৰি দুখনত ধৰি কাব কোকালি কৰো, বৌতিয়ে বাৰু মোক পিতাই ঘৰৰ পৰা উদ্ধাৰ নকৰিবনে? নাই, মোৰ মানুহজনৰ হা নাই, কিন্তু মই বৌতিক জানো নহয়, কিন্তু কোনখন মুখেৰেনো মই তালৈ যাওঁ মণি? নাই নেলাগে, নেলাগে, এই বিখ্যাত বৰমুদৈ ঘৰৰ জীয়াৰী ফুলেশ্বৰী নাথৰ তাক বোৱাৰী। তোৰ আকৌ মন গ'লে বিয়া পাতি মোৰ নাক কাণ কাটিব খোজে, মই চাই থাকিম। অ জেঠাই, আপুনি যাবনে? কি যাবনে, মই যাওঁৱেই। মণ্ডল, হেৰি মণ্ডল, চাওঁ এতিয়া ভিতৰত তাপ মাৰি থাকিলে হবনে? ওলাই আহক, মই ফুলেশ্বৰী নাথ আহিছো। আপুনি বতি, আপুনি আহিছে? চিন্তা নকৰিবি আই। হেৰি মণ্ডল, এইবোৰ কি নোহোৱা নোপোজা কথাৰ প্ৰচাৰ চলাইছে? মোৰ অজ্ঞাতে মোৰ বোৱাৰী বিয়া পাতিবলৈ খুজিছে, এইবোৰ কি ভণ্টি পাৰিছে? কিন্তু ফুলেশ্বৰী নাথৰ কথাৰ মাজত কথা কবলৈ কাৰ ইমান সাহস আছে? বল আই বল, কোনটো মণ্ডল ঠিকাদাৰে মোৰ ঘৰ পৰা তোক লৈ আনিব পাৰে? চাম, ময়ো ফুলেশ্বৰী নাথ, ৰাইডিঙিয়াৰ বৰমুদৈৰ জীয়েক। বল বলক মা। কাঞ্চন, তুমি বাৰু জানা নে নাজানা নে নেদেখা, বহাগতে কপ ফুল হয় কিয় ধুনীয়া, ইয়াতে নধৰা মোৰ মুঠে উঠনি, তুমিয়ে কামনা, তুমিয়ে বাসনা, তুমিয়ে সৰগৰ তৰা, প্ৰতিটো বহাগতে যে মৰম সদায় দিয়া।